ইণ্টাৰভিউৰ ৰিজাল্ট নোলাব। সকলো ইণ্টাৰভিউৰ ক্ষেত্ৰতে কেলেংকাৰী সংগঠিত হ'ল। অৰ্থাৎ সৰ্বানন্দ সোণোৱালৰ বিজেপি চৰকাৰৰ দিনত আমাৰ 26 লাখ নিবনুৱাক নিযুক্তি দিয়াত তেওঁলোক ব্যৰ্থ হ'ল। এইবাৰ তেওঁলোকে দ্বিতীয়টো নিৰ্বাচনী প্ৰতিশ্ৰুতি আনিলে 2021 চনৰ বিধানসভা নিৰ্বাচন। এইবাৰ তেওঁলোকে ক'লে যে নহয়, 5 বছৰৰ ভিতৰত 5 লাখ নিবনুৱাক নিযুক্তি দিব, এবছৰত 1 লাখ নিবনুৱা। সেই একেটা কথা অসম বিধানসভা আপোনালোকে সকলোৱে দেখিছে যে ডিঙিৰ শিৰ ফুলাই ফুলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যে 10 মে তাৰিখৰ ভিতৰত 1 লাখ নিবনুৱাক গণি গণি নিযুক্তি প্ৰদান কৰা হ'ব। এতিয়া 10 মে হ'বৰ কাৰণে মাত্ৰ 2 মাহ এদিন বাকী আছে। এই 2 মাহ এদিনৰ ভিতৰত কেতিয়া তেওঁলোকে 1 লাখ নিবনুৱাৰ কাৰণে বিজ্ঞাপন দিব, কেতিয়া তেওঁলোকে ইণ্টাৰভিউ পাতিব, কেতিয়া তেওঁলোকে পৰীক্ষা পাতিব আৰু কেতিয়া তেওঁলোকে নিযুক্তি দিব, এইটো এটা সাধাৰণত পৰিণত হৈছে। ইণ্টাৰভিউৰ ৰিজাল্ট নোলাব। সকলো ইণ্টাৰভিউৰ ক্ষেত্ৰতে কেলেংকাৰী সংগঠিত হ'ল। অৰ্থাৎ সৰ্বানন্দ সোণোৱালৰ বিজেপি চৰকাৰৰ দিনত আমাৰ 26 লাখ নিবনুৱাক নিযুক্তি দিয়াত তেওঁলোক ব্যৰ্থ হ'ল। এইবাৰ তেওঁলোকে দ্বিতীয়টো নিৰ্বাচনী প্ৰতিশ্ৰুতি আনিলে 2021 চনৰ বিধানসভা নিৰ্বাচন। এইবাৰ তেওঁলোকে ক'লে যে নহয়, 5 বছৰৰ ভিতৰত 5 লাখ নিবনুৱাক নিযুক্তি দিব, এবছৰত 1 লাখ নিবনুৱা। সেই একেটা কথা অসম বিধানসভা আপোনালোকে সকলোৱে দেখিছে যে ডিঙিৰ শিৰ ফুলাই ফুলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে যে 10 মে তাৰিখৰ ভিতৰত 1 লাখ নিবনুৱাক গণি গণি নিযুক্তি প্ৰদান কৰা হ'ব। এতিয়া 10 মে হ'বৰ কাৰণে মাত্ৰ 2 মাহ এদিন বাকী আছে। এই 2 মাহ এদিনৰ ভিতৰত কেতিয়া